হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটর প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম কিছুমান অতি গুৰুত্বপূৰ্ণ ইংৰাজী বিষয়ক কুৱেশ্যনৰ ওপৰত। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই যাব, কাৰণ ইয়াত আমি বহুতো গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আমাৰ আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল উই ডেছ গো আউট আৰ্লি ইন দ্য মৰ্ণিং টুমৰো। ইয়াত চাৰিটা অপশ্যন দিছে, ইয়াৰ শুদ্ধ কোনটো হ'ব? ইয়াত একচুৱেলি কণ্টেক্টেড ফৰ্ম যিটো শুদ্ধ ৰূপত আছে সেইটোৱে হ'ব শুদ্ধ। চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ চি যিটো অন্ট আছে এইটোৱে হ'ল শুদ্ধ কণ্টেক্টেড ফৰ্ম, আৰু এইটোৱেই খালী ঠাইত বহিব। কুৱেশ্যন নম্বৰ টুত আহিল, আইডেণ্টিফাই দ্য কাৰেক্ট প্লুৰেল ফৰ্ম অফ নাইফ। ইয়াত চাব শব্দটোৰ শেষৰ দুটা আখৰ এফ ই এছ। আমি জানো যে এফ বা এফ ই যদি থাকে তেনেহ'লে প্লুৰেল ফৰ্মত হ'ব ভি ই এছ। তেনেহ'লে অপশ্যন নম্বৰ ডিটো শুদ্ধ উত্তৰ, কে এন আই ভি ই এছ, এইটো হ'ব প্লুৰেল ফৰ্ম অফ নাইফ। কুৱেশ্যন নম্বৰ থ্ৰীত আহিল, দি হোটেল কেন ডেছ 300 টুৰিষ্ট। ইয়াত একচুৱেলি চাৰিটা অপশ্যন দিছে, আপোনালোকে স্পেলিঙৰ ওপৰত গুৰুত্ব দিব, স্পেলিং কোনটো কাৰেক্ট এইটো বিচাৰি উলিয়াব দিছে। এইটো অপশ্যন নম্বৰ ডি A double C O double M O D A T E accommodate, it over huddo spelling. Question number 4 tahil, identify the right ending of a letter. At a letter or hekhot je yours faithfully likha hoy, yet sari dhoron diya ase, yer asolte huddo konto hobo? Yet so option number B je to punctuation mark no hoa koi ase, eto hobo huddo uttor, yours faithfully, option number B. কুৱেশ্যন নম্বৰ ফাইভত আহিল, আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট এবাউট এ প্ৰেছ। এটা প্ৰেছিৰ কাৰেক্ট ষ্টেটমেণ্টটো আচলতে কি হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, এ প্ৰেছি কিপছ দ্য মেইন পইণ্টছ ৰিয়েলি মেইনটেইনিং দ্য কোহেৰেন্স এণ্ড ইউনিটি, এইটো হ'ব শুদ্ধ উত্তৰ অপশ্যন নম্বৰ চি। কুৱেশ্যন নম্বৰ ছিক্সত আহিল, ইজ স্পেচ অফ এনি বুক অন প্ৰোজ ইজ ডিভাইডেড ইন টু ডেচ। ইয়াৰ শুদ্ধত্ব দিয়া আছে চাৰিটাকৈ অপশ্যন, তাৰে মাজত হ'ব অপশ্যন নম্বৰ ডি নান অফ দ্য এবভ, এইটোৱে হ'ব শুদ্ধ উত্তৰ। আমাৰ এইবাৰ কুৱেশ্যন নম্বৰ ছেভেনত আহিল, আইডেণ্টিফাই দ্য অড ৱাৰ্ড ফ্ৰম দ্য ফলোয়িং। তলত চাৰিটা অপশ্যন দিয়া আছে, তাৰে মাজত অমিল কোনটো আছে, মিল নথকা কোনটো আছে। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, অডিবল মানে কাণেৰে শুনা, নইজি মানে হুলস্থুলীয়া পৰিৱেশ, আৰু লাউড মানে জোৰেৰে শব্দ হোৱা শব্দ। ইয়াত এই তিনিওটা শব্দৰ লগত জড়িত, কিন্তু ডি নম্বৰ চাইলেণ্ট, চাইলেণ্টটো নিৰৱতা, তেনেহ'লে এই ডিটোৱেই হ'ব অড ৱাৰ্ড হিচাপে ইয়াত ইউজ হৈছে। কুৱেশ্যন নম্বৰ এইটত আহিল, দি প্ৰপাৰ ছিকুৱেঞ্চ অফ একুৱেৰিং দ্য স্কিলছ অফ লাৰ্ণিং এ লেংগুৱেজ ইজ। এটা লেংগুৱেজ শিক্ষণৰ ক্ষেত্ৰত প্ৰপাৰ ছিকুৱেঞ্চ কোনটো আছে, এইটো হ'ল আপোনালোকে মনত ৰাখিব এল এছ আৰ ডব্লিউ, এইটো ছিকুৱেঞ্চত থাকে, অৰ্থাৎ লিচেনিং স্পিকিং ৰিডিং এণ্ড ৰাইটিং, অপশ্যন নম্বৰ এইটো হ'ব শুদ্ধ ছিকুৱেঞ্চ। কুৱেশ্যন নম্বৰ নাইনত আহিল, দি লেটেষ্ট এণ্ড দ্য মষ্ট ৱাইডলি একচেপ্টেড এপ্ৰ'চ অফ টিচিং ইংলিছ ইজ। চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা এপ্ৰ'চৰ কথা কোৱা হৈছে, ষ্ট্ৰাকচাৰেল কমিউনিকেটিভ এপ্ৰ'চ, দ্য ছিচুৱেশ্যনেল আৰু ডাইৰেক্ট মেথড। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, অপশ্যন নম্বৰ বিত যিটো আছে কমিউনিকেটিভ মানে যোগাযোগমূলক, এইটো আটাইতকৈ লেটেষ্ট মানে এপ্ৰ'চ হয় ইংলিছ লেংগুৱেজৰ ক্ষেত্ৰত। কুৱেশ্যন নম্বৰ টেনত আহিল, দি টিচিং এ নিউ ৱাৰ্ড এট প্ৰাইমাৰী লেভেল বিকামছ মোৰ ইফেক্টিভ। মানে প্ৰাথমিক পৰ্যায়ত নতুন ৱাৰ্ড শিকোৱাৰ ক্ষেত্ৰত আটাইতকৈ ইফেক্টিভ ছিষ্টেম কোনটো হয়? ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ, ইফ দ্য ৰিয়েল অবজেক্ট কেন বি শ্বন, যদি মানে বাস্তৱ বস্তু এটা মানে দেখুৱাব পৰা যায় তেনেহ'লে এইটো হ'ব। কুৱেশ্যন নম্বৰ ইলেভেনত আহিল, হুইচ ওৱান ইজ নট কাৰেক্ট এবাউট টি এল এম, অৰ্থাৎ টিচিং লাৰ্ণিং মেটেৰিয়েলছৰ ক্ষেত্ৰত কোনটো কি মানে কাৰেক্ট নহয়। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, টি এল এম ইজ নট এন এইড টু দ্য লাৰ্ণাৰ্ছ, লাৰ্ণাৰসকলৰ কাৰণে সহায়ত নকৰে বুলি কোৱা হৈছে, এইটোৱে হ'ব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ টুৱেলভত আহিল, হুইচ ওৱান ইজ নট কাৰেক্ট এবাউট লেছন প্লান, পাঠ পৰিকল্পনাৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ নহয়। চাৰিটা অপশ্যন দিছে, তিনিটা শুদ্ধ আছে। এই নম্বৰটোত আছে, দি লেছন প্লান ইজ নট নিডেড ফৰ এক্সপিৰিয়েঞ্চ টিচাৰ, মানে এক্সপিৰিয়েঞ্চ টিচাৰ হ'লে তাত লেছন প্লানৰ বা পাঠ পৰিকল্পনাৰ প্ৰয়োজন নাই, কথাটো একেবাৰে মিছা, কাৰণ সকলো টিচাৰৰ ক্ষেত্ৰতে পাঠ পৰিকল্পনাৰ প্ৰয়োজন আছে। শুদ্ধ উত্তৰ হ'ব এই নম্বৰ।
Question number 13. When I entered the room, she dashed a book. Yet, prathomor sentence to ase past tense. Tenehole, hekhor to hobo past continuous. Tenehole, past continuous or form is option number D to hobo was reading. Tenehole, sentence to hobo. When I entered the room, she was reading a book. Question number 14 otahil, he has gone to study in dash European University. Yet article or behavior kori bodi se. Yet ami jehetu e rutsan to e word ni sina hoise. Boiler rutsan, boiler dure hoise, ami yet e bohobo parim. He has gone to study in a European University. Yet hudoto tobo. Option number A, right answer. Question number 15 of the hill, identify the auxiliary verb. Auxiliary verb is 24 tasse, hekini apnaloke zanilobo, aru is tolodia sentence. I have been looking for a better job. Yat auxiliary verb konto, eto site option or pra, apnaloke bisari uliabolago. Bondokol, taragote kuisu, the zudi video to valage, nitsoe, eti like kuridibo, pile bondo on the hokolokotolo, share kuridibo. Yar hudoto to amipam, ze. Have been option number D to have a hood doctor have been at all auxiliary verb yet have a B number have a auxiliary C number been to auxiliary kitu yet duta ekeloge use is a hikanami D to hood dobuli dholam have been at all auxiliary verb panokol hekolo video to swakano thunderbat gavon kudisu hostotako hobotako hodai educator plus or logo jerto thunderbat jahint.